Hello friends, Borneo Hopon YouTube channel to loy moi Dipanjoli. Apnaloke punor ebar swagotom janaisu. Aro aji apnalokor babe moi eta khub dhuniya tasty recipe anisu. Aro heitu hoise mango shake. Goromor dinot mango shake sokoloi bhal pai noy janu khub khaboloi tasty hoy. Aro burhar pora bachcha loke sokolore favorite hoy mango shake. Aro moyo khai khub bhal pao. Tetia hoy polom nokori ahokso ami mango shake bonwa arambho koru. Aro apnalokok lagibo eya আম ইয়া মই ঘৰৰ আম লৈছো আপোনালোকে বজাৰৰ পৰা আম কিনি লব পাৰে কিন্তু আপোনালোকে পকা আৰু মিঠা আম ব্যৱহাৰ কৰিব ইয়াতে টেঙা আম ব্যৱহাৰ নকৰিব মই ঘৰৰে আম লৈছো ইয়া আধা কিলোতকৈ অকণমান বেছি হ'ব আৰু লৈছো আমুল তাজা গাখীৰ লৈছো মই আধা লিটাৰ আৰু ইপিনে লৈছো কিসমিস পিস্তা আৰু তিনি চাৰিটামান ইলাচি এখিনি মই ইলাচিখিনি বাকলি এৰুৱাই মই ইলাচিখিনিৰে পাউডাৰ বনাই লম আৰু লৈছো আইচক্ৰীম লৈছো আপোনালোকে মেংগো আইচক্ৰীমো ল'ব পাৰে মই এতিয়া আইসক্রিম খিনি ভ্যানিলা আর চকলেট মিক্স আইসক্রিম লৈছো তেতিয়া হলে আহকছো আমি বনাও প্রথমতে মই আম কেটা বাকলি এরিয়া লৈছো তার পিছত মই আম খিনি টুকুরা টুকুরু কই কাটি খিনি মই এনে দরে টুকুরা টুকুরু কই কাটি লৈছো আর এতি আমি এখিনি মিক্সিত দিম আমি এতিয়া মিক্সি জার এটা এনুকা ডাঙৰ জার এটা গুটে খিনি আম এনে দরে লৈ লৈছো তাত মই কিসমিস খিনি দি দিছো আৰু অকণমান থৈ দিছো আইচক্ৰীম খিনি দি দিছো আৰু গাখীৰ খিনি দি দিম প্ৰথমতে মই এটা আমুল তাজা দি দিম দি পেষ্ট বনাই লম তাৰ পিছত আন এটা আমুল তাজা তাতে মিক্স কৰি দিম এতিয়া আমি এখিনি মিক্সিত এটা ধুনীয়াকৈ পেষ্ট বনাই লম মই মেংগো শেকখিনি ভালদৰে মিক্সিত ধুনীয়াকৈ পেষ্ট বনাই ললোঁ আৰু মই বাকী আমুল তাজা এটা আমুল তাজা আছিলে বাকী ইয়াতে ঢালি দিছোঁ এনেকুৱা হৈছে বহুত বেছি গোটাও হ'ব নালাগে বহুত বেছি পনীয়াও হ'ব নালাগে এনেকুৱা মধ্যমীয়া হ'ব লাগে আৰু এতিয়া ইয়াৰ ওপৰত মই ইলাচি পাউডাৰখিনি দি দিম আৰু অকণমান মিক্স কৰি দিম মই গ্লাছ এটা মেংগো শেকখিনি এনেকৈ এক গ্লাছ কৰি ভৰাই লৈছোঁ এয়া দেখিছে আপোনালোকে দেখাত খুব ধুনীয়া হৈছে আৰু এতিয়া মই এইখিনি অকণমান গাৰ্নিছ কৰিম তাৰ বাবে মই কেইটুকুৰামান সৰু সৰুকৈ কাটি লোৱা আম দিছোঁ লগতে দিছোঁ মই পিস্তা আৰু দিছোঁ শেষত ওপৰৰ পৰা অলপ অলপ আইচক্ৰীম এয়া চাওক দেখিবলৈ খুব ধুনীয়া হৈছে আৰু খাবলৈ বিৰাট বেছি য়ামি হয় সকলোৱে খাই এইটো মেংগো শেক বহুত বেছি ভাল পায় আৰু খুব হেলদি হয় কাৰণ ইয়াতে আমি চেনি ব্যৱহাৰ কৰা নাই যি মিঠা আছে আমি কিচমিচ আইচক্ৰীম বা আমি মেংগোৰ পৰাই পাইছোঁ যদি আপোনালোকৰ ঘৰত লকডাউনৰ সময়ত আইচক্ৰীম নাথাকে তেতিয়াহ'লে কোনো কথা নাই আপোনালোকে আইচক্ৰীম নিদিয়াকৈও বনাব পাৰে তেতিয়াও খাবলৈ টেষ্টি হয় আপোনালোকৰ আজি আমাৰ এই য়ামি য়ামি মেংগো শ্বেকৰ ৰেচিপিটো ভাল লাগিছে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেল বৰণীয়া সপোন আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ ভিডিঅ'বোৰ লাইক কৰিব শ্বেয়াৰ কৰিব তেতিয়াহ'লে পুনৰ নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰত আজিলৈ আহিছোঁ বাই বাই